বাতৰিলৈ স্বাগতম। ষ্টুডিঅত মই পাপৰি আৰু ষ্টুডিঅত মই ইভা। আজিৰ পৰা আৰম্ভ ৰাস মহোৎসৱ, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ ব্যাপক আয়োজন। নদীটি মাজুলীত ৰাসলীলাৰ বিশেষ প্ৰস্তুতি, নামনিটো মহায়োজন, মূৰ্তি ৰাসৰ কলাক্ষেত্ৰৰ ৰাসত নাচিব বৰষাৰণী আৰু আইমী বেউৰাই। বন্যসজীৰ উপদ্ৰৱত উজাগৰি নিশা পাৰ কৰিবলগীয়া হৈছে। ঠিয়কৰ বানে গৰকা জাজি মুখ বাসীয়ে, হাতী এটা বৃহৎ জাকে প্ৰতিদিনে নিষেধ কৰিছে কৃষকৰ ধাননি পথাৰ। কেৱল ইমানেই নহয়, বন্যহস্তীয়ে ঘৰ দুৱাৰ ভাঙি লণ্ড বন্ধ কৰাৰ ফলত গৃহহাৰা হৈছে কেইবাটাও পৰিয়াল। হাতীৰ ভয়ত এতিয়া আধা পকা ধান কাটিবলৈ বাধ্য হৈছে গাঁওবাসী। বৰপেটাৰ মন্দিৰত ভেলেঙি নৈত ভূতভূতি দুৰ্ঘটনাগ্ৰস্ত। কথম্পি ৰক্ষা নাওখনত থকা নাৱৰীয়াসহ তিনিজন লোক, নৈত সাঁতুৰি প্ৰাণ ৰক্ষা তিনিওজনৰ। বুধবাৰে সন্ধিয়া কাপোহাৰ ওচৰত সংঘটিত এই দুৰ্ঘটনা। নাওখনত আছিল 54টা কেৰাচিন তেল ভৰ্তি ড্ৰাম। বিশ্ব বক্সিং চেম্পিয়নশ্বিপৰ আজি ফাইনেলত প্ৰৱেশৰ লক্ষ্যৰে যুঁজত নামিব লাভলীনা বৰগোহাঁই। 69 কিলোগ্ৰাম শাখা ছেমি ফাইনেলত লাভলীনাই দেখুৱাব দুৰ্দান্ত প্ৰদৰ্শন। আজি বক্সাৰ এম চি মেৰী কমৰ সৈতে যুঁজত নামিব অসম কন্যাগৰাকী। আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে সুষমা স্বৰাজে, ইন্দ্ৰতে ঘোষণা। বিদেশ মন্ত্ৰীগৰাকীৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্তৰ কথা নেতৃত্বক অৱগত সুষমা স্বৰাজৰ। সিদ্ধান্তৰ পিছতে সুষমা স্বৰাজে কয়, মই ৰাজনীতিৰ পৰা অৱসৰ লোৱা নাই, স্বাস্থ্যৰ সমস্যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰোঁ। শীতৰ আগমনৰ লগে লগে কুঁৱলীৰ ডাঠ আৱৰণে আৱৰি ধৰিছে এতিয়া ৰাজধানী দিল্লী। আজি পুৱাই ঘন কুঁৱলীয়ে ঢাকি ধৰিলে সমগ্ৰ চহৰখনক। কুঁৱলীৰ বাবে দীৰ্ঘ সময় ধৰি সূৰ্যৰ কিৰণ নপৰিল চহৰখনত। দিনতে লাইট জ্বলাই যাত্ৰা কৰিবলগীয়া হৈছে প্ৰতিখন বাহনে। সমগ্ৰ দিল্লীত দিনৰ ভাগতো জ্বলাই ৰখা হ'ল ষ্ট্ৰীট লাইট। বলিউড এতিয়া বিয়াৰ বতাহ। ৰণবীৰ সিং আৰু দীপিকা পাডুকনৰ পিছত এইবাৰ বিবাহৰ বাবে সাজু বলিউড তথা হলিউডৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰা আৰু জনপ্ৰিয় আমেৰিকান কণ্ঠশিল্পী নীল জডাছ। 2 ডিচেম্বৰ ভাৰতীয় পৰম্পৰাই দুই আবদ্ধ হ'ব বিবাহ পাশত। 3,800 ভাৰতীয় শিখ ভক্তক ভিজা প্ৰদান কৰিলে দিল্লীস্থিত পাক আয়োগে। পাকিস্তানৰ বৃহস্পতিবাৰৰ পৰা 30 নৱেম্বৰলৈ অনুষ্ঠিত হ'বলগীয়া বাবা গুৰু নানক দেৱজীৰ 550 সংখ্যক জয়ন্তী উপলক্ষে আয়োজিত অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ভাৰতৰ পৰা যাব খোজা শিখ ভক্তক প্ৰদান কৰা হয় এই ভিজা। হিলাৰীৰ পিছত চৰকাৰী কামত ব্যক্তিগত ইমেইল ব্যৱহাৰ ইভানকা ট্ৰাম্পৰ। মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ কন্যা তথা হোৱাইট হাউছৰ উপদেষ্টা ইভানকা ট্ৰাম্পে তেওঁৰ ব্যক্তিগত ইমেইল একাউণ্টৰ পৰা বিগত বৰ্ষত কেইবাশ চৰকাৰী মেইল পঠিওৱাৰ তথ্য পোহৰলৈ আহিছে। মাৰ্কিন উপদেষ্টাগৰাকীৰ কাৰ্যকলৈ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। সংবাদ সংস্থা বিবিচিয়ে প্ৰকাশ কৰা বিশ্বজুৰি প্ৰভাৱশালী 100গৰাকী মহিলাৰ এক তালিকাত স্থান লাভ কৰিলে পাক সাংসদে। পাকিস্তানৰ প্ৰথমগৰাকী হিন্দু দলিত সম্প্ৰদায়ৰ মহিলা সাংসদ কৃষ্ণা কুমাৰী কোহলিয়ে 100গৰাকীৰ ভিতৰত 48 নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। ক্ৰমাৎ নিৰ্বাপিত কেলিফৰ্নিয়াৰ বনজুই। বিগত সপ্তাহ ধৰি চলা বনজুয়ে কেলিফৰ্নিয়াৰ বনাঞ্চলৰ বহুকেইটা জনাঞ্চলত জ্বলি চাৰখাৰ কৰিছে। বনজুই গ্ৰাসত পৰি প্ৰাণ হেৰুৱাইছে শতাধিক লোকে। বনজুই কবলত পৰি অগ্নিদগ্ধ হৈ আহত বহু লোক। ইজিপ্তত 40 সংখ্যক কাইৰো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ। এই ছবি মহোৎসৱত বহুকেইখন দেশী বিদেশী ছবি মনোনীত হৈছে। কাইৰো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱৰ প্ৰথম দুদিনত বহুকেইখন দেশৰ ছবি পৰিচালক, নিৰ্মাতা তথা অভিনেতা অভিনেত্ৰীয়ে অংশগ্ৰহণ কৰে। লণ্ডনৰ প্ৰি খ্ৰীষ্টমাছৰ আনন্দৰ জোৱাৰ। খ্ৰীষ্টমাছ উপলক্ষে লণ্ডনত আয়োজন কৰা হৈছে খাদ্যমেলা। এই মেলাত বহুকেইখন দেশৰ চেফে অংশগ্ৰহণ কৰি সুস্বাদু খাদ্য প্ৰদৰ্শন কৰিছে। অভিনৱ খাদ্যমেলাখন উপভোগ কৰিবলৈ সহস্ৰাধিক লোকৰ আগমন। আগন্তুক খ্ৰীষ্টমাছ উপলক্ষে লণ্ডনৰ বজাৰত কণ কণ শিশুসকলৰ বাবে উপলব্ধ হৈছে ভিন ভিন প্ৰকাৰৰ খেলা সামগ্ৰী। খেলা সামগ্ৰীসমূহৰ প্ৰতি আকৰ্ষিত কৰিবলৈ দোকানসমূহত ছেণ্টা ক্লজে শিশুসকলক উপহাৰ হিচাপে দিলে একোটা খেলা সামগ্ৰী আৰু পুতলা। কেলিফৰ্নিয়াৰ বনজুইৰ বাবে চলোৱা উদ্ধাৰ অভিযানত এতিয়া বাধা দিছে বৰষুণে। অগ্নি নিৰ্বাপক বাহিনীয়ে হেলিকপ্টাৰেৰে চলোৱা অভিযানত বনজুইৰ পৰা ওলোৱা ধোঁৱা আৰু বৰষুণৰ বাবে বাধাৰ সন্মুখীন উদ্ধাৰকাৰী দল কেম্পত আবদ্ধ হৈ আছে অগ্নি নিৰ্বাপক বাহিনী আৰু উদ্ধাৰকাৰী দল। আমেৰিকাত এতিয়া শীতকালীন বন্ধ। এফালে প্ৰি খ্ৰীষ্টমাছৰ আনন্দ, আনফালে শীতৰ বাবে শিক্ষানুষ্ঠানসমূহ বন্ধ থকাৰ বাবে বছৰটোৰ শেষত প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিবৰ বাবে আমেৰিকাবাসী সাজু হৈছে দেশ বিদেশ ভ্ৰমণৰ বাবে। আৱাসগৃহৰ বিত্তীয় সেৱা প্ৰদানকাৰী প্ৰতিষ্ঠান HDFCয়ে প্ৰদান কৰিছে চৰকাৰৰ অভিলাষী আঁচনিৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা। এই আঁচনিৰ অধীনত এই পৰ্যন্ত 51,000 গ্ৰাহকক ৰাজ সাহায্য প্ৰদানৰ অৰ্থে 1,100 কোটি টকা উলিয়াই দিছে। ভাৰতৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠান হিমালয়া ড্ৰাগ কোম্পানীয়ে আৰম্ভ কৰিছে প্ৰথম ব্ৰেণ্ড অভিযান আৰু এই অভিযানৰ অধীনত প্ৰাকৃতিকভাৱে উৎপাদিত ঔষধৰ জৰিয়তে বিজ্ঞান আৰু গৱেষণাৰ ভিত্তিত গ্ৰাহক সামগ্ৰী যোগানৰ প্ৰচেষ্টা হাতত লোৱা হৈছে।